বন্ধুবৰ সকল পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো আপোনালোকে স্ক্ৰিনত দুনিয়া কৈ দেখি আছে ডক্সিনাইট টেবলেট আৰু এই ডক্সিনাইট টেবলেট কি কি অসুবিধা হলে মহিলা সকলে খাব পাৰিব তাৰ ডোজ কেনেকুৱা বেনিফিট কি কি তাৰ সাইড ইফেক্ট আছে নেকি গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম আপোনালোকে স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব বন্ধু বান্ধৱী সকল মই সদায় সত আৰু ৰিয়েল কথাখিনি লৈ আহোঁ আৰু ভাল ভাল কোম্পানীৰ ৰিভিউ দিওঁ সেয়ে যদি মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব আৰু যদি মোৰ ভিডিঅ' চাই আছে প্লিজ এটা লাইক কৰিব আপোনাৰ লাইকে মোক উৎসাহিত কৰে আৰু মটিভেশ্যন পাওঁ কিবা বুজিবলগীয়া থাকে তেনেহ'লে কমেণ্ট বক্সত জনাব মই বুজাই দিম মই ইকবাল হোসেন কমিউনিটি মেডিকেল ছাৰ্ভিচ এণ্ড এছেনচিয়েল ড্ৰাগ ট্ৰেইনাৰ বন্ধু বান্ধৱীসকল এই ডক্সিনাইট টেবলেটত দুটাই কম্পজিশ্যন দিয়া হৈছে ডক্সিলামাইন চাচিনেট 10 mg আৰু পাইৰিটক্সিন হাইড্ৰক্লৰাইড 10 mg এই ডক্সিনাইট টেবলেট গৰ্ভৱতী মহিলাসকলক মৰ্ণিং ছিকনেছ নৌচিয়া আৰু এনৰক্সিয়া দিয়া হয় গৰ্ভ হোৱাৰ পিছত প্ৰথম 3 মাহত মৰ্ণিং ছিকনেছ নৌচিয়া অৰ্থাৎ বমি বমি ভাৱ হয় ৰাতিপুৱা টোপনিৰ পৰা উঠাৰ পিছত শৰীৰটো দুৰ্বল লাগে কিবা খাদ্যবস্তু দেখিলে গোন্ধ লাগে মূৰ ঘূৰণি হয় আৰু কেতিয়াবা সেই মূৰ ঘূৰণিৰ কাৰণে বমি বমি ভাৱ হয় আৰু কেতিয়াবা বমি হৈ যায় তেনেকুৱা কণ্ডিশ্যনত এই ডক্সিনাইট টেবলেট গৰ্ভৱতী মহিলাক দিয়া হয় আৰু গৰ্ভৱতী মহিলাই এই ঔষধটো খালে বহুত ভাল ৰিজাল্ট বহুত সুফল পোৱা যায় নিশ্চয় বুজি পাইছে এই ডক্সিনাইট টেবলেট কিমান দিন খাব লাগিব এই ডক্সিনাইট টেবলেট যিমান দিনলৈকে গৰ্ভ অৱস্থাত এই বমি বমি ভাৱ হয় মৰ্ণিং ছিকনেছ হয় আৰু মূৰ ঘূৰণি হয় গোন্ধ লাগে তেনেকুৱা কণ্ডিশ্যনত এজন চিকিৎসকে 15 দিন 1 মাহ খাবলগীয়া হ'ব পাৰে যদি এই ঔষধটো 1 সপ্তাহ 10 দিন খোৱাৰ পিছত ভাল পাই যায় তেনেহ'লে খোৱা বন্ধ কৰি দিব নিশ্চয় বুজি পাইছে এই ডক্সিনাইট টেবলেট খোৱাৰ পিছত কি কি ছাইড ইফেক্ট হ'ব পাৰে এই ডক্সিনাইট টেবলেট খোৱাৰ পিছত বিশেষ কোনো ছাইড ইফেক্ট দেখা নাযায় পাৰ্শ্ব প্ৰতিক্ৰিয়া দেখা নাযায় কেতিয়াবা মহিলাসকলৰ এই টেবলেটটো খোৱাৰ পিছত টোপনি বহুত বেছি হয় বা এনেকুৱা লাগে উটবিলাক শুকাই যায় আৰু দুৰ্বল ফিল কৰে বন্ধু বান্ধৱীসকল এই ডক্সিনাইট টেবলেট খোৱাৰ নিয়মটো কেনেকুৱা এই টেবলেটটো ৰাতি 2টা টেবলেট একেলগে টোপনিৰ সময়ত খাবলৈ দিয়া হয় যেতিয়া টোপনিত যাব তেতিয়া এই টেবলেটটো 2টা টেবলেট খাই টোপনিত যাব কেতিয়াবা এই টেবলেটটো এটাকৈ দুবাৰ দিয়া হয় ৰাতিপুৱা এবাৰ ৰাতি এবাৰ এজন চিকিৎসকে বেমাৰ অনুযায়ী এই ড'জটো নিৰ্ধাৰণ কৰিব কেনেকুৱা খাব লাগে নিশ্চয় বুজি পাইছে যিকোনো ঔষধ খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খোৱাটো অতি দৰকাৰী অতি প্ৰয়োজন বন্ধু বান্ধৱীসকল এই ডক্সিনাইট টেবলেট বহুত পুৰণা কোম্পানী বহুত দিনৰ পৰা মাৰ্কেটত চলি আছে আৰু চিকিৎসকসকলে প্ৰেছক্ৰাইব কৰি আছে এই ডক্সিনাইট টেবলেট এটা ষ্টেপত 30টা টেবলেট থাকে আৰু 30টা টেবলেটৰ দাম আপোনালোকক মই দেখুৱাই আছোঁ 189.42 টকা আৰু বহুত ভাল কোম্পানী আগতে ডক্সিনাইট টেবলেটটো বেলেগ কোম্পানীয়ে মাৰ্কেট কৰিছিলে বৰ্তমান মানিষ ফাৰ্মাচিউটিকেলে মাৰ্কেট কৰি আছে আৰু মেনুফেকচাৰ কৰি আছে আপোনালোকে নিশ্চয় দেখি আছে বন্ধু বান্ধৱীসকল ডক্সিনাইট টেবলেটৰ ৰিভিউ এইখিনি আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পাইছে যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব সকলো ভালে থাকক ধন্যবাদ।